ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মোৰ আজি এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। তোমালোকে যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছা তেতিয়া হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিবা যাতে এনেকুৱা পৰৱৰ্তী কোনো শিক্ষামূলক ভিডিঅ' দিলে সৰ্বপ্ৰথমে নটিফিকেশন তোমালোকৰ ওচৰত পায়। গতিকে ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ বাবে লৈ আহিছো ইংৰাজী ব্যাকৰণৰ সিনথেটিক্স অফ সেন্টেন্সেস। আহি থকা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে যথেষ্ট সহায়ক হ'ব বুলি ভাবিছো। গতিকে তোমালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষৰলৈকে চাবা, ঠিক আছে? গতিকে আহা সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি পুনে পুনে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ছাত্ৰ ছাত্ৰীসকল সিনথেটিক্স অফ সেন্টেন্স মানেনো কি এই কথাটো সৰ্বপ্ৰথমে আমি জানিব লাগিব। সিনথেটিক্স অফ সেন্টেন্সেস অৰ্থাৎ ইয়াৰ মিনিং হৈছে দুটা বাক্য একলগ কৰা, অৰ্থাৎ কম্বাইন বা মাৰ্জ কৰিব লাগে, ঠিক আছে? তোমালোকক পৰীক্ষাত দুটা সেন্টেন্স দিব, সেই দুটা সেন্টেন্স তোমালোকে একলগ কৰিব লাগিব। এতিয়া এই সেন্টেন্স দুটা একলগ কৰিবলৈ যাওঁতে আমি কিছুমান নিয়ম চাব লাগিব। কেতিয়াবা কিছুমান কনজাংশন ব্যৱহাৰ কৰিব লাগিব, ধৰা এণ্ড হৈছে, কিছুমান কনজাংশন আছে ধৰা আমি এণ্ড ব্যৱহাৰ কৰিব পাৰিম, কেতিয়াবা বাট ব্যৱহাৰ কৰিম, ঠিক আছে? কেতিয়াবা সো ব্যৱহাৰ কৰিম, ঠিক আছে? কেতিয়াবা বিকজ আদি এনেকুৱা বিভিন্ন ধৰণৰ কি আছে কনজাংশন বিলাক আছে, এইবিলাক ব্যৱহাৰ কৰি কেতিয়াবা আমি এই সেন্টেন্সটো মাৰ্জ কৰিম, অৰ্থাৎ কম্বাইন কৰিম। গতিকে আহা আমি কেইটামান এক্সাম্পল কৰিম। এক্সাম্পল কৰিলে তোমালোকৰ বাবে যথেষ্ট সহায়ক হ'ব, বুজাটো সহায়ক হ'ব। গতিকে পুনে পুনে আমি এক্সাম্পল আৰম্ভ কৰিছোঁ। এটা চোৱা, মই 1 নম্বৰত লিখিছোঁ হি ইজ poor, he is happy, ঠিক আছে? হি ইজ poor, হি ইজ happy। এটা কি হৈ আছে? হি ইজ poor, হি ইজ happy দুটা বাক্য হৈ আছে, হয় নহয়? এই দুটাক আমি কি কৰিব লাগে? কম্বাইন কৰিব লাগে, অৰ্থাৎ এটা বাক্য কৰিব লাগে। আমি কেনেকৈ কৰিম? এই দুটাক এটা বাক্য কৰোঁতে আমি কেনেকৈ কৰিম চাবা। হি ইজ poor but happy। দেখিছা? এটা সেন্টেন্স হৈছে, ইয়াত আমি কি ইউজ কৰিছোঁ? বাট কনজাংশন এটা ইউজ কৰিছোঁ। হি ইজ poor but happy, অৰ্থাৎ তেওঁ দুখীয়া, হি ইজ হেপি, তেওঁ সুখী। এতিয়া কি হৈছে? হি ইজ poor but happy, অৰ্থাৎ তেওঁ দুখীয়া কিন্তু সুখী। এটা বাক্য হৈ গৈছে। আমি নেক্সট এক্সাম্পল কৰিম চাবা। লিখিছোঁ দ্য মুন ইজ ৰাউণ্ড, মুন ইজ ৰাউণ্ড। এতিয়া আমি লিখিছোঁ ইট হেজ বিন proved, it has been proved। এতিয়া দেখিছা, দ্য মুন ইজ ৰাউণ্ড, ইট হেজ বিন proved। ইয়াত দুটা সেন্টেন্স আছে, এইটোক আমি কি কৰিম? এতিয়া কম্বাইন কৰিম। কেনেকৈ কৰিম চাবা। এই লাষ্টৰটো আগত আনি ল'ম আমি। ইট হেজ বিন proved that the moon is round। সিম্পল, কোনো প্ৰব্লেম নাই। দুটা বাক্য আছিলে, আমি কম্বাইন কৰি দিলোঁ, এটা কৰি দিলোঁ। ইট হেজ বিন proved that the moon is round, ইয়াত আমি ডেট কনজাংশন ব্যৱহাৰ কৰিছোঁ, হৈছে? আহা আমি নেক্সট এক্সাম্পল কৰোঁ। এটা ইণ্টাৰগেটিভ সেন্টেন্সৰ কৰি চাওঁ। হুৱেৰ ডাজ হি লিভ, হুৱেৰ ডাজ হি লিভ। এতিয়া কি লিখিম আৰু এটা বাক্য লিখিব লাগিব নহয়। আচ্ছা, এইটোকে লিখিছোঁ ডু ইউ ন' ইট, হৈছে? হুৱেৰ ডাজ হি লিভ, ডু ইউ ন' ইট, মানে তেওঁ ক'ত থাকে তুমি এই বিষয়ে জানানে? দুটা বাক্য হৈ আছে, ইয়াক এতিয়া আমি কি কৰিম? এটা বাক্য কৰিম। এতিয়া কেনেকৈ কৰিম চাবা। আমি লাষ্টৰ পাৰ্টটো আগলৈ লৈ আহিম। ইয়াতো ডু ইউ ন' হুৱেৰ হি লিভছ, হুৱেৰ হি
lives বা এটো lives বুলিও পঢ়িব পাৰি ঠিক আছে where does he live or live do you know it এতিয়া এটা বাক্য হল do you know where he lives দেখিছা ইমান জটিল একো নহয় সিস্টেমটো সহজ অকমান তোমালোকে মন দি ভিডিওটো চালে সম্পূৰ্ণ বুজি পাবা আহা ইয়াৰ পিছত আমি বেলেগ এটা एग्जांपल কৰো তে আমি 4 নম্বৰ एग्जांपल এটা কৰিছো 4 নম্বৰ एग्जांपलটো আমি লিখিম ধৰা এটুকে লিখিছো বাক্যটো man is mortal এটা বাক্য হৈ গল এতিয়া আমি লিখিম আৰু এটা বাক্য বনাব লাগিব নহয় man is mortal তাৰ পিছত কি লিখিম everybody knows it লিখি দিম every everybody knows it হৈছে এটো ফুল স্টপ দিছো man is mortal everybody knows it মানুহ মৰণশীল সকলোৱে এইটো জানে এতিয়া আমি কি কম এইটো মানুহ মৰণশীল সকলোৱে এইটো জানে এইটো যদি আমি এটা বাক্য কৰিম কি হ'ব সকলোৱে জানে যে মানুহ মৰণশীল হয় নহয় সিম্পল everybody আগত আনিলম আমি everybody knows that man is mortal বুজি পাইছা everybody knows that man is mortal সকলোৱে জানে যে মানুহ মৰণশীল ইয়াতো আমি that এটা কনজাংশন ব্যৱহাৰ কৰিছো বুজি পাই আছা নিশ্চয় আহা আমি বেলেগ এটা एग्जांपल কৰো তে আমি 5 নম্বৰ एग्जांपल এটা কৰিছো 5 নম্বৰত আমি লিখিছো ধৰা walk fast এটা বাক্য হৈ গল আৰু এটা বনাম you will miss the bus হৈছে walk fast you will miss the bus বুজি পাইছা দুটা বাক্য হৈ আছে এতিয়া আমি এটো কি কৰিম কম্বাইন কৰিম কেনেকৈ কৰিম চাবা এইটোক আমি প্ৰথমে লিখিছো walk fast or you will miss the bus দেখিছা walk fast or you will miss the bus এইটো কম্বাইন হৈ গল ইয়াত আমি or এটা কনজাংশন হিচাপে ইয়াত ব্যৱহাৰ কৰিছো ৰবা এই বাক্যটো আমি আৰু এক ধৰণে কৰিব পাৰিম বুজি পাইছা এই যে walk fast you will miss the bus আছে এটো আমি কৰিলো walk fast or you will miss the bus কিন্তু দেখিছো বাক্যটো এতিয়াহে মই দেখিছো এটো আৰু এক ধৰণেও কৰিব পাৰি চাওচোন সেই ধৰণেও আমি কৰি চাম এটো আমি কেনেকৈ কৰিব পাৰিম unless ইউজ কৰি কৰিব পাৰিম unless you walk fast you will miss the bus you will miss the bus এনে ধৰণেও আমি কৰিব পাৰিম দেখিছা walk fast or you will miss the bus এটো শুদ্ধ হ'ব unless you walk fast you will miss the bus এটো শুদ্ধ হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক সিনথেটিক্স অফ সেন্টেন্স অৰ্থাৎ কম্বাইন সেন্টেন্সৰ কম্বাইন কৰাৰ নিয়ম কিছুমান কলো আৰু 5টা মান एग्जांपलও তোমালোকক কৰি দেখুৱালো ভিডিওটো কেনে লাগিল আমাক কমেন্ট কৰি জনাবা আজিলৈ ইমানেই আকৌ আহিম ইয়াৰ পিছৰ খণ্ডলৈ আৰু কেইটামান एग्जांपल তোমালোকৰ লগত কৰিম ঠিক আছে এতিয়ালৈ বাই